Moscar, Abnal Kokolo came on YouTube channel, Punova Sagram than I saw a Hakuru Kokolo Valea, Muabotoman Azia Hiasu, Satargaonle, or Satargaon Ohara Gote, Murpis Pale, Orange Garden, Aru Orange Garden or Ami Akere Satargaonle Zam, Aru Econo Husho Orange Garden, Aru. मूर चैनल तो अपना लोगे लाइक, शेयर आरु सब्सक्राइब करिबो, लोगों ते काखत थका बेल आइकॉन तो ऑल मुट करी दिबो, आरु एकोने हुई से ऑरेंज गार्डन, आरु यार काखेरे अमी सातार गांव लोई जाम, अजी खुशा है बहुत ऐताब भल लगा मुहूर्तो कारण दुयु काखे পাহাড় আছে আৰু পাহাৰৰ মাজে সুন্দৰ এটা ৰাস্তা আছে আৰু মোৰ বন্ধুকেইজনে এনেদৰে নাচি বাগি আছে আৰু যিহেতু প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত আমি আছো আৰু ইয়াতে চাৰিওফালে দেখিবলৈ পোৱা গৈছে যে খেউজিয়া আৰু এনেকুৱা ধৰণৰ আজিৰ দিনত ঠাই দেখিবলৈ কম খোকে পোৱা যায় গতিকে আমি এনেকুৱা ঠাই নেদেখোৱে প্ৰায় গতিকে আমি আজি ইয়াত আহিছো বহুত ভাল লাগিছে আৰু ময়ো থাকিব নোৱাৰি উলাহত এনেদৰে নাচি বাগি গৈছো আৰু আমি যেহেতু খোজকাঢ়ি গৈছো ৰাস্তাৰে গতিকে বহুত ভাল লগা মুহূৰ্ত আৰু যেহেতু চাৰিওফালে জংঘলো আছে গতিকে জঙ্গল থাকিলেও আৰু যেহেতু খেউজিয়া গতিকে বহুত ভাল লগা এটা মুহূৰ্ত আৰু আমি এনেদৰে গৈ আছো গতিকে মোৰ চেনেলটো আপোনালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব যেহেতু আমি গৈ আছো সাতারগাঁওলৈ আৰু এই ৰাস্তাটোৰে আমি সজনপাৰাৰ পৰা সাতারগাঁও গৈ আছো যেহেতু আৰু এনেদৰে আমি খোজকাঢ়ি গৈ আছো আৰু বহুত ভাল লগা এটা মুহূৰ্ত গতিকে আজি আমি এনেদৰে পাহাৰৰ মাজে মাজে গৈ আছো আৰু বহুত ভাল লগা দৃশ্য আৰু এনেদৰে আমি গৈছো গতিকে বহুত ভাল লগা এটা মুহূৰ্ত আমি সজনপাৰা ৰাস্তাৰে উভতি আহিছো আমি আগলৈ যাব নোৱাৰিলো অৰ্থাৎ আমি অৰেঞ্জ গাৰ্ডেনৰ মাজে মাজে আমি গৈছিলো বহুত দূৰ গলো আৰু সজনপাৰা সম্পূৰ্ণ গাঁও আমি কি সাতারগাঁও আছিল না সাতারগাঁও আমি চাব নোৱাৰিলো ভালকৈ বেলেগ এদিন মই ভালকৈ দেখুৱাম কিন্তু আজিলৈ আমি আধাৰ পৰা ঘূৰিলোঁ আৰু এতিয়ালৈ বাই বাই।